हेलो एवरीवन की खबर सकलोरे आशा करो सकलोरे खबर ভাল আমাৰো খবৰ ভালে আকৌ নতুন এটা ভিডিও লৈ ওয়েলকাম জনাইছো মোৰ ইউটিউব চেনেল ভাগ্যশ্ৰী ব্লগলে এজনে কমেন্ট কৰিছিলে হট স্পাইসি ফুড কুকিং এন্ড সিনজিং ভিডিও লাগে আমি আজি দুইটাই সিনজিং ভিডিওটো কৰিবলৈ আহিছো বস্তিত কাৰণ ঘৰত মাই ভাত বনাই আছে ভিডিও বনাবলৈ নোৱাৰিম আৰু জ্বলা ভাজিলেটো এনেও আকৌ গালি দিবই ন সেইকাৰণে আমি বস্তিলৈ আহিছো ভিডিওটো আমি যেহেতু ভিডিওটো বনাবলৈ বস্তিত আহিছো আৰু ঘৰত মাই ভাত বনাই আছে সেইকাৰণে আমি ভিডিওটো বনাবলৈ বস্তিত আহিছো বস্তিতটো সৰু দৰু লৈ আনিব নোৱাৰি ন সেইকাৰণে আমি জ্বলাখিনি পুৰি দিম কি আনিছো দেখুৱাই আছো জ্বলা আৰু ডিএসএলআৰ আৰু কাগজ পলিথিন লগাই জ্বলাই দিবৰ কাৰণে লৈছো আৰু এইখিনি আমি জ্বলাই দিম তাৰ পিছত কি আনিছো দেখাই আছো যোগাৰ লৈছো এইবিলাক জ্বলা দেখিছেনে আৰু এ বাতৰি কাকত আনিছো পুৰণা বাতৰি কাকত মেছ আমি গতিকে জ্বলাখিনি অলপ জ্বলাই দিও তাৰ পিছত তাই ভিডিও কৰি দিবা মোক তুমি ভিডিওটো কৰি দিবা মই জ্বলাই দিম জ্বলাই লও তাৰ পিছত জ্বলাখিনি দি দিম আমিতো কষ্ট পামেই পাম ওচৰ চুবুৰীয়া কষ্ট পাব দিয়া জ্বলা দুটামান দিয়া দুটামান হেকচি মাৰি ল জ্বলাতকে কাহে বেছি উঠব চাগে পৰিছে জাগাত মই যাওঁৱে ইয়াৰ পৰা আমি জ্বলাই দিলো সেই জ্বলি আছে জ্বলাখিনি এতিয়ালৈ বাছ ওলোৱা নাই জ্বলাই দিয়াৰ পিছতো কিয় বা নাজানো হয়তো জ্বলাকেইটাৰ জান নাই কিজানি ন এয়া জ্বলি আছে চাওকচোন এয়া মই জ্বালা দি দিছো আৰু অকণমান কাগজ দি দিয়াচোন জ্বলিব দিয়া অলপ চলপ স্মেলটো আহিছে জুইটো নুমাই গ'ল নুমাই ৰবা আৰু এইফালে জুই জ্বলি আছে কিন্তু জ্বলাকেইটাৰ মানে কি গোন্ধ পোৱা নাই পুৰি দিয়া এইটো কিয় বা নাজানো এতিয়া অলপ চলপ আছে নেকি সেইফালে জ্বলি গ'ল জ্বলা কিন্তু এইফালে আছে জ্বলা গোটেইখিনি দি দিয়া স্মেল ওলোৱা নাই আকৌ দিছোঁ বাৰু ঘৰতে ভাজিলোঁ হয় কিন্তু মা যিহেতু ভাত বনাই আছে নোৱাৰিম সেইকাৰণে ইয়ালৈ আহিছোঁ কিন্তু জ্বলাকেইটাৰ জান নাই নেকি নে জ্বলাকেইটা গোন্ধ ভাজি আছোঁ কি বা হয় নাজানো ভাজি নাই পুৰি আছোঁ কিন্তু কি বা হয় নাজানো সেয়া দেখিছেনে জ্বলা ইমান দিলোঁ তথাপিও গোন্ধ পোৱা নাই কিয় পোৱা নাই বা অলপ চলপ পাইছোঁ নোপোৱা নহয় ইয়াতে যদি ছাকচেছ নহয় তেতিয়াহ'লে ভাজি চাম
আনছো আকাশো জ্বলা এতিয়া জ্বলা হেৰি উঠা নাই জ্বলি চাই হৈ গ'ল নাজানো আজি কি হৈছে এই দি কেনেকৈ জ্বলা পৰি দিছোঁ দেখিছেনে কিন্তু আমাৰ দুটাৰ হেক্সি অহা নাই নালাগেও আহিব কাৰণটো কি নাজানো ৰিকুৱেষ্ট কৰি থকাৰ কাৰণে ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিছিলোঁ কিন্তু ছাকচেছ নহ'লোঁ ভিডিঅ'টোত জ্বলাকেইটা জন নাই জ্বলাকেইটা জান নাই কিজানি সেইকাৰণে হয়তো গোন্ধও পোৱা নাই তাই গুটিটো থাকিলে বেছি ভাল গুটিটো পুৰি দিলে মানে থাকিব নোৱাৰে দেখিছে আমি চেষ্টা কৰিছিলোঁ বনাবলৈ কিন্তু আমি ছাকচেছ হ'ব নোৱাৰিলোঁ সেইকাৰণে আপোনালোকে বেয়া নাপাব নাই নাই পুৰি লাভ নাই এটা খাই চাবি না মই এটা খাই চাব এইটো জ্বলা আছে নহয় আছে কিন্তু ইমান পুৰিলোঁ জ্বলা শাকচি আনে কি কম আৰু তুমি কি ক'বা একো নকওঁ মনটোৱে বেয়া কৰি পেলালে সেই ছাকচেছ হ'ব নোৱাৰিলোঁ জ্বলা পুৰি কিনে ভাবিছোঁ ভিডিঅ'টো জমনি হ'ব ভাল লাগিব হেক্সি মাৰি দেখিম বেকা উঠি যাব কিন্তু একো নহ'ল মোৰ হেক্সি ওলাই আছে দুটাই নাই নাকটো দীঘল সেইকাৰণে নাকটো চুটি জ্বলা পুৰি চাই হৈ গ'ল দেখিছেনে এইকেইটা জ্বলা আছে এইকেইটা জ্বলাও দি দিওঁ গোটেইখিনি জ্বলা দি দিছোঁ কিন্তু আমাৰ কা উঠা নাই এতিয়াও একো নহয় পানী মুচি দিবি এইবিলাক জ্বলা জ্বলা পুৰি আছোঁ কিন্তু আমাৰ জ্বলাকেইটাই কাম দিয়া নাই তুমি কি ক'বা একো নকওঁ মন চন বেয়া সেই মন চন বেয়া হৈছে কাৰণ ভিডিঅ'টো জ্বলি শেষ হ'ল প্ৰায় কিন্তু আমি ছাকচেছ হ'ব নোৱাৰিম এইবিলাক দেখিছেনে জ্বলা পৰা হয় কেনেকৈ মুৰিছা
এইবিলাক জ্বলাই এইবিলাক জ্বলাই হয় পুৰি আছোঁ কিন্তু নোৱাৰিলোঁ মনটো বেয়া লাগিল কিবা কৈ দিয়া একো নকওঁ কিয় ইচ্ছা নাই ক'ব গাইছ আপোনালোকে ভইচটো সৰু সৰু পাই থাকে নেকি কমেণ্ট কৰি জনাবচোন মানে মই এডাল মাইক অৰ্ডাৰ দিছোঁ মাইকডাল আহি পোৱা নাই সেইকাৰণে ভইচটো কম হৈছে যেতিয়া মাইকটো অনলাইন ফ্লিপকাৰ্টত অৰ্ডাৰ কৰি দিছোঁ মাইকটো অহা নাই মাইকটো আহিলে নিশ্চয় পাব ভালদৰে মাতটো ডাঙৰ হৈ যাব মাইকটো আহিলে আৰু এয়া জ্বলা পুৰি শেষ হ'ল অন্তিম পৰ্যায় এয়া এইবিলাক দেখিছেনে আজিকালি চব বস্তুৱে 2 নম্বৰী হৈ গৈছে জ্বলাও 2 নম্বৰী হৈ গৈছে উপায় নাই গাইজ উপায় নাই দেখিছেনে গোটেই জ্বলাই দিলোঁ জ্বলি গ'ল জ্বলা নাই আৰু পুৰি গ'ল গোটেইবিলাক জ্বলা আজিতো ভিডিঅ'টো ভাল নালাগিব চাগে চাই কিনে ভাল নাপাব চাগে কাৰণ ভিডিঅ'টো জমনি নহ'ল জ্বলাখিনি পুৰি দিলোঁ গোটেইখিনি কিন্তু ভিডিঅ'টো আমাৰ মানে একোৱেই নহ'ল আৰু জ্বলাকেইটাও জান নাই চাগে আমাৰ হেঁচি অহা নাই কাও অহা নাই মোৰ বাৰু অলপ চলপ আহিলে দায়িত্ব অলপ অহা নাই উপায় নাই কি কৰিম আমি ভিডিঅ'টো ধুনীয়াকৈ বনাম বুলি ঘৰত মায়ে কিবা ক'ব বুলি আমি বস্তিলৈ আহিছিলোঁ আৰু বস্তিত বনাম বুলি ভাবিছিলোঁ ভিডিঅ'টো কিন্তু যিখিনি পাৰিলোঁ সেইখিনি আমি দেখুৱালোঁ আৰু কি কৰিম জ্বলাকেইটা গাত দুখ আমিতো একো কৰিব নোৱাৰোঁ ন আৰু যদি আজি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি শ্বেয়াৰ কৰি দিব আৰু কাষত থকা বেল আইকনটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আমি তেতিয়া ভিডিঅ' দিলে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন যাব নহ'লে ন'টিফিকেশ্যন নগ'লে আমি কেতিয়া ভিডিঅ' নিদিওঁ গমেই নাপাব আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে প্ৰেংক ভিডিঅ' লাগে ব্লগছ লাগে কেনেকুৱা চেলেঞ্জ ভিডিঅ' লাগে যেনেকুৱা ধৰণৰ ভিডিঅ' লাগে তেনেকুৱা কমেণ্ট কৰিব কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে আমি দিবলৈ চেষ্টা কৰিম আৰু আজিলৈ বাই বাই সকলোৱে ভালে থাকক আৰু মই এইখিনিতে এটা কথা কওঁ মোৰ ঘৰ ডিমুত হয় ডিমু ডুবক বুলি কয় আমাৰ জেগাখিনি গাঁওখনৰ নাম আৰু আমাৰ ওচৰৰে ডিমু পুৰাণ বুৰকাৰ ল'ৰা এটাৰ মানে এটা কিডনী অলৰেডি বেয়া হৈ গৈছে আৰু এটা কিডনী অলপ বেয়া হ'বলৈ ধৰিছে মই তেওঁৰ একাউণ্ট নাম্বাৰ আৰু তেওঁৰ ফটো এনেকৈ মই লগাই দিম আপোনালোকে যোনে যেনেকৈ পাৰে সহায় কৰক তেওঁক ল'ৰাজনক বচাওক কাৰণ আমি চবেই যদি 10 টকাকৈও দিওঁ ন কিমানখিনি পইচা উঠিব সেইকাৰণে মই ক'লোঁ আৰু ভিডিঅ'টো এইখিনি আছিল আজিলৈ বাই বাই আৰু মোৰ ইনষ্টাগ্ৰাম একাউণ্ট এটা আছে ভাগ্যশ্ৰী চালৈ বুলি সকলোৱে ফ'ল' কৰি দিব